আমি আন্তঃৰাজ্যিক সীমা সমস্যাৰ স্থায়ী সমাধান বিচাৰোঁ। মূল গুৰিটো কোত? মূল গুৰিটো হ'ল যে কেন্দ্ৰীয় চৰকাৰে 7খন ৰাজ্য সৃষ্টি কৰিলে উত্তৰ পূৰ্বাঞ্চলত, কিন্তু ৰাজ্যসমূহৰ মাজত সীমাটো নিৰূপণ কৰি নিদিলে। গতিকে সদায় কেন্দ্ৰীয় চৰকাৰে ভাবে যে উত্তৰ পূৰ্বাঞ্চল ঐক্যবদ্ধ হৈ থাকিব নালাগে, গতিকে সীমাত যাতে উত্তেজনা থাকে, ৰাইজৰ মাজত যদি মিলন নহয়, এইটো তেখেতসকলৰ কেন্দ্ৰীয় চৰকাৰৰ পৰিকল্পনা। গতিকে আমি এতিয়া কি কৰিব পাৰোঁ? আমি অতদিনে কৈ আহিছোঁ যে আমি ৰাইজে বা আমি সংগঠনসমূহে আমি সীমাটো অংকন কৰি দিব নোৱাৰোঁ। সীমা অংকন কৰাৰ দায়িত্বটো চৰকাৰৰ। গতিকে আমি চৰকাৰসমূহক কৈ আছোঁ যে আলোচনাৰ জৰিয়তে সীমা সমস্যাৰ স্থায়ী সমাধান কৰিব লাগে। এতিয়া অসম চৰকাৰ আৰু আন আন চৰকাৰৰ মাজত আলোচনাৰ প্ৰক্ৰিয়া আমি আৰম্ভ হোৱা দেখিছোঁ, বিশেষকৈ মেঘালয় চৰকাৰৰ মাজত আলোচনা হোৱা দেখিছোঁ। গতিকে ইয়াত দুটা কথা হৈছে, এটা কথা হ'ল যে অসম চৰকাৰে 12টা ঠাই, অসম আৰু মেঘালয় চৰকাৰে 12টা ঠাই চিনাক্তকৰণ কৰিছে। তাৰে 6টা ঠাই চিনাক্তকৰণ কৰাৰ পিছত সুদৌখম ছাত্ৰ সন্থা, নিখিল বড়ো ছাত্ৰ সন্থা, নিখিল ৰাভা ছাত্ৰ সন্থা, সুদৌখম গোৰ্খা ছাত্ৰ সন্থা, গাৰো ছাত্ৰ সন্থাক অসমৰ সন্মানীয় মুখ্যমন্ত্ৰীয়ে আলোচনালৈ মাতিছিল। তেতিয়া আমি ক'লোঁ যে আমি জেগাকেইটা চাব লাগিব। গতিকে আমি প্ৰথম 6টা ঠাই আমি চাইছিলোঁ। চাই ঠাই আমি কিছুমান ঠাইত দেখিছোঁ যে গাৰো জনগোষ্ঠীৰ কোনো লোকে কৈছে মেঘালয়ত যাব খোজে, আৰু বড়ো জনগোষ্ঠী আৰু ৰাভা জনগোষ্ঠীৰ বিভিন্ন ঠাইৰ মানুহে কৈছে আমি অসমতে থাকিব খোজোঁ। গতিকে আমি ঠাইবিলাকলৈ গৈ ৰাইজৰ যিখিনি মতামত সেইখিনি গোটাই আমি যৌথভাৱে আমি অসম চৰকাৰক আমি জনাইছিলোঁ। কিন্তু এই 6টা ঠাইৰ যিখন চুক্তি হ'ল, চুক্তিখনত কিন্তু আমি সুদৌখম ছাত্ৰ সন্থা, নিখিল বড়ো ছাত্ৰ সন্থা, নিখিল ৰাভা ছাত্ৰ সন্থা, সুদৌখম গোৰ্খা ছাত্ৰ সন্থা বা গাৰো ছাত্ৰ সন্থা আমি যিখিনি দৃষ্টিভংগী দিছিলোঁ সেইখিনি প্ৰতিফলন হোৱা আমি দেখা নাই। প্ৰতিফলন ঘটিব লাগিব। আজিও আমি ক'ম যে আমি গোটেইকেইটা সংগঠনে স্পট চাই প্ৰথম 6টা ঠাই চাই ৰাইজৰ মত গোটাই আনি যিখিনি আমি দাখিল কৰিছোঁ লিখিতভাৱে, সেইখিনি আমি প্ৰতিফলন হোৱাটোৱেই বিচাৰিছোঁ। আন 6টা ঠাইৰ কথা তেওঁলোকে এতিয়া আলোচনাৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে। গতিকে এতিয়া আজি আমি আহিছিলোঁ কাৰ্বি আংলঙলৈ, কাৰ্বি ছাত্ৰ সন্থাই উদ্যোগ লৈছিল। এতিয়া সীমালৈ আহোঁতে দেখিছোঁ যে তাত ইয়াত বৰ্ডাৰ মেজিষ্ট্ৰেট আছে, পুলিচ আছে, তেওঁলোকে কৈছে য'ত এটা ঘটনা ঘটিছিল সেই ঘটনা ঘটা ঠাইলৈ আমাক কৈছে যে আপোনালোক আমাক নাযাবৰ কাৰণে অনুৰোধ জনাইছে। ঠিক আছে, আমিতো শান্তি ভংগ কৰিবলৈ অহা নাই, আমাৰ শান্তি ভংগ কৰাটো আমাৰ কাম নহয়, আমি শান্তি প্ৰতিষ্ঠা কৰিবৰ কাৰণেহে আহিছোঁ। আমাৰ আজিও এই ঠাইত থিয় হৈ আমি এই কাৰ্বি আংলঙত অসমৰ মাটিত থিয় হৈ ক'ব খোজোঁ যে অসম আৰু মেঘালয় সীমা সমস্যাৰ স্থায়ী সমাধান হ'ব।